শিক্ষক সমাজে বিগত দুমাহ ধৰি আমাৰ ধাৰাবাহিক কিছু আন্দোলন কাৰ্যসূচী কৰি আছিলোঁ আৰু ইতিমধ্যে আমাৰ এন কে টিভিত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰিত হৈছিলে, টক শ্ব এটা হৈছিলে, তাতো আমি গোটেই কথাবোৰ বিষয়বোৰ উল্লেখ কৰিছিলোঁ যে দুৰ্ভাগ্যজনক কথাটো হৈছে যে আমাৰ এটা আন্দোলন কাৰ্যসূচী আছিলে সৰ্বশিক্ষা ঘেৰাও কাৰ্যসূচী আৰু তাত আহিবৰ কাৰণে প্ৰায় 30-40 হাজাৰ শিক্ষক আমি সাজু হৈছিলোঁ। কিন্তু তাৰ প্ৰাক মুহূৰ্ততে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ তৰফৰ পৰা আমাক আনুষ্ঠানিকভাৱে এখন বৈঠকত মতা হ'ল আৰু কোৱা হ'ল যে আমাৰ সমস্যাসমূহ আলোচনাৰ মেজত সমাধান কৰা হ'ব। আৰু যিহেতু আমি আন্দোলনকাৰী সংগঠন নহয়, আমি বিচাৰোঁ যে আলোচনাৰ মজিয়াত সমাধান সঁচা অৰ্থত ওলাওক। আৰু তাৰ কাৰণে আমি আলোচনাত আহিছিলোঁ। অসমৰ বিভিন্ন জিলাৰ পৰা সমাজৰ আমাৰ পদবীধাৰীসকল আহিছিলে, শিক্ষকসকল আহিছিলে। কিন্তু আলোচনাত তেখেতে আনুষ্ঠানিকভাৱে জনালে যে আপোনালোকৰ যিখিনি প্ৰাপ্য অন প্ৰিন্সিপল আপোনালোকে পাব লাগিব আৰু পোৱাটো আপোনালোকৰ যোগ্যতা আছে আৰু সেইখিনি কেবিনেট আপোনালোকৰ বাজেটত আপোনালোকক দিয়া হ'ব। বাজেটলৈকে ধৈৰ্য ধৰক এই দুটা দিন আৰু তাৰপিছতে আপোনালোকে গম পাব আপোনালোকৰ কাৰণে কি কি ভাল খবৰ আছে। আৰু অকল ইয়াতে কোৱা নহয়, ইয়াৰ দুদিন পিছতে আনুষ্ঠানিক আলোচনাৰ দুদিন পিছতে এন কে টিভিৰে এটা মানে সাংবাদিকৰ এটা টীমক তেওঁ উদ্দেশ্যি ৰাজহুৱাভাৱে কৈছিলে যে তেওঁলোকক মই বাজেট অধিৱেশনলৈকে ধৈৰ্য ধৰিব দিছোঁ, বাজেটত তেওঁলোকৰ বাবে ভাল খবৰ আহি আছে। আনকি সিদিনাখনৰ আলোচনাত আমাৰ বিভাগৰ সৰ্বশিক্ষাৰ মিছন সঞ্চালিকাৰ পৰা আদি কৰি যিকেইজন বিষয়ববীয়া উপস্থিত আছিলে তেওঁলোকেও আমাৰ সজাতি দলটোক উদ্দেশ্যি কৈছিলে যে আপোনালোকৰ কাৰণে ভাল খবৰ আছে, আজিৰ সভাখনত আপোনালোকে 50% আপোনালোকৰ পাবলগীয়া পায়ে গ'ল, গতিকে আপোনালোকৰ ভাল খবৰ এইটো। আনহাতে আৰু এটা কথা কৈছিলে যে বাজেটত যে আপোনালোকে পাব এই প্ৰাপ্যখিনিৰ কথা আজিয়ে কিন্তু ৰাজহুৱা নকৰিব, কাৰণ এই ৰাজহুৱা কৰা কথাবোৰ যদি আগতীয়াকৈ ওলাই যায় আমাৰ বাজেটৰ কথাবোৰ আমাৰ কিছু সমস্যা আহে। গতিকে আমি শিক্ষকসকলক বিষয়বোৰ নজনোৱাকৈ মনে মনে থাকিলোঁ, কিন্তু দেখিলোঁ বাজেটত এটা মস্ত শূন্য দিলে, কোনো ধৰণৰ কথা নাই আমাৰ ওপৰত। আনকি এই মৰগীয়া বানচৰ বিষয়টোতে মন্ত্ৰী মহোদয়ে কৈছে যে এইবোৰ বিবেচনাধীন হৈ আছে। কিমান মাহলৈকে বিষয়বস্তু এটা বিবেচনাধীন হৈ থাকিব পাৰে? গতিকে শিক্ষকসকলে আজি ৰাতিপুৱাৰ পৰাই আমাক সকলোৱে যোগাযোগ কৰি আছে, পাৰিলে আজিয়ে শিক্ষকসকলে আন্দোলন বিচাৰে। কিন্তু আমি যিহেতু আন্দোলনকাৰী সংস্থা নহয় আৰু আমি কেতিয়াও নিবিচাৰে আন্দোলনৰ পৰিৱেশ, কিন্তু যেতিয়া আপোনাক প্ৰাপ্য নিদিব আৰু আমাৰ হাতত অন্য উপায়ো নাই, গতিকে আজি আমি মিছন সঞ্চালিকা বাইদেউক লগ কৰিলোঁ। তেখেতৰ মন্তব্যত গম পালোঁ যে তেখেতে কৰিব পৰা হাতত একোৱেই নাই, তেখেতেও আমাৰ ওপৰত মানে তেখেতে দুখ প্ৰকাশ কৰিছে মাত্ৰ আৰু বেলেগ একো উত্তৰ দিব পৰা নাই, নিৰুপায় তেওঁলোকৰ বিভাগৰ নিৰুপায়। আৰু আমি এতিয়া লক্ষ্য কৰিছোঁ যে আমি আন্দোলনৰ কাৰ্যসূচী যদি নকৰোঁ তেন্তে হয়তো আমাৰ প্ৰাপ্যখিনিৰ পৰা চিৰদিন বঞ্চিত হৈ থাকিম আৰু এই মন্ত্ৰীগৰাকীৰ পৰা আমি আৰু কোনো ধৰণৰ আশা আমি কামনা নকৰোঁ। ইয়াৰ উপৰি আমি ভৱিষ্যতে আনুষ্ঠানিক আলোচনাত যদি মাতে আমি অকল নিয়মীয়াকৰণৰ বিষয়টোতহে আনুষ্ঠানিক আলোচনাত যাব লাগে বুলি ভাবোঁ। ইয়াৰ উপৰি মৰগীয়া মানচ, দৰমহাৰ বিসংগতি এইবোৰক লৈ পেলাই আৰু আলোচনা কৰি কৰি সময় নষ্ট কৰাৰ কথা আমি চিন্তা নকৰোঁ। আৰু আজি সকলো শিক্ষকৰ হয়, 40,000 শিক্ষকৰ হয় আমি জনাই দিব বিচাৰিছোঁ যে এই কণ্ঠ আজি যি আমি কথা কৈ আছোঁ প্ৰতিজন শিক্ষকৰ কণ্ঠ আৰু আপোনালোকে অতি সোনকালে শনি ৰবিবাৰৰ ভিতৰত আমি প্ৰেছ মিট যোগে ঘোষণা